السلام عليكم. আজি বহুত দিনৰ মূৰত ভিডিঅ' বনোৱাৰ কথা চিন্তা কৰিলোঁ। বিস্মি আল্লাহ আৰ ৰহমান আৰ ৰহীম। আলহামদুলিল্লাহি ৰব্বিল আলামিন আৰ ৰহমান আৰ ৰহীম মালিকি ইয়াওমিদ্দিন إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. আজি প্ৰায় যোৱা তিনি বছৰে অনৰ্গল আমি ফেচবুক ষ্টেটাচ বা আগতে কিছু ভিডিঅ' বনাইছিলোঁ। উদ্দেশ্য এটাই, আমি কিয় কেৱল কোৰাণ ফ'ল' কৰিব লাগে, কোৰাণৰ বাহিৰে আন একো ফ'ল' কৰিব নোৱাৰে, আন একো ফ'ল' কৰিব নালাগে। ইয়াৰ ওপৰত দুআষাৰ ক'বলৈ মনস্থ কৰিছোঁ। তাৰ ওপৰতে কোৰাণৰ আয়াত দি এই কথাবিলাক কম, সকলোৱে মনোযোগ দি শুনিব।